সদনত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাজেট পৰিমিত বিবৃতি অসম বিধানসভাত বিত্তমন্ত্ৰীগৰাকীয়ে 2018-19 বিত্তীয় বৰ্ষৰ আয় ব্যয়ৰ খতিয়ান সম্পৰ্কীয় প্ৰতিবেদন দাখিল কৰিলে 2018-19 বাজেটত ঘোষণা কৰা হৈছিল 18টাকৈ বৃহৎ আঁচনি আৰু এই 18টা বৃহৎ আঁচনিৰ ভিতৰত 16টা আঁচনিয়ে হৈছে সফলভাৱে ৰূপায়ণ যি 18টা স্কিম আমি এনাউন্স কৰিছিলো আউট অফ 18 আমি দুটা স্কিম কৰিব নোৱাৰিলো এটা হল মাইনৰিটি স্কলাৰশিপ আৰু এটা হল স্মল স্কেলৰ ঋণ গ্যাৰান্টি 16টা স্কিম কৰিব পাৰিলো সফলভাৱে ৰূপায়ণ হোৱা 16টাকৈ আঁচনিৰ ভিতৰত আছে শিক্ষা স্বাস্থ্য গড়কাপ্তানি বিভাগ সমাজ কল্যাণ তথা বাগিচাৰ শ্ৰমিকৰ বাবে গ্ৰহণ কৰা বিভিন্ন উন্নয়নমূলক আঁচনি সফলভাৱে ৰূপায়ণ হোৱা 16টাকৈ আঁচনিৰ ভিতৰত প্ৰথমেই উল্লেখ কৰিলে কাঠৰ দলং পকীকৰণ কৰা আঁচনি ৰাজ্যৰ 1000খন কাঠৰ দলং পকীকৰণ কৰাৰ আঁচনি গ্ৰহণ কৰা হৈছিল 2018-19 বৰ্ষৰ বাজেটত ইয়াৰে 604খন দলঙৰ কাম ইতিমধ্যে পূৰ্ণ গতিত আৰম্ভ হৈছে আজি মই এই হাউসক অত্যন্ত গৌৰৱেৰ সৈতে ক'ব খুজিছো যে আউট অফ 1000 ব্ৰিজ মহাবীৰ লাচিত চিলাৰাই নিৰ্মাণ সেতু অভিযানত 604খন আমি ইতিমধ্যে অনুমোদন কৰিলো দ্ৰুত গতিত কাম চলি আছে আৰু এই বছৰ এতিয়া বাকি 400খনো আমি অনুমোদন কৰি দিম আৰু এই বছৰো আমি এই স্কিমটো 18 ফ্ল্যাগশিপ স্কিমৰ ভিতৰত আমি ৰাখি থৈছো কাৰণ ব্ৰিজ এখন কৰোতে 3 বছৰ লাগিব সফলভাৱে ৰূপায়ণ হোৱা আঁচনিৰ ভিতৰত আন এক উল্লেখযোগ্য আঁচনি হ'ল অটল অমৃত অভিযান চলিত মাহৰলৈকে ৰাজ্যৰ 43103 গৰাকী হিতাধিকাৰী অটল অমৃত অভিযানৰ জৰিয়তে উপকৃত হৈছে বুলি মন্তব্য বিত্তমন্ত্ৰীগৰাকীৰ অধ্যক্ষ মহোদয় এই স্কিমৰ অধীনত বৰ্তমানলৈকে 1,60,95,483 হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰা হৈছে 75খন চিকিৎসালয় ইয়াত আইডেন্টিফাই কৰা হৈছে আৰু অটল অমৃত অভিযান আঁচনিৰ অধীনত অধ্যক্ষ মহোদয় জুলাই মাহলৈকে 43,103 গৰাকী ব্যক্তি উপকৃত হৈছে ইয়াৰ পিছতে সফলভাৱে ৰূপায়ণ হোৱা আঁচনি অসম সংহত কৰ্কট ৰোগ নিৰাময় আঁচনি টাটা ট্ৰাষ্টৰ লগত লগ লাগি আমি এখন বিশাল আঁচনি লৈছিলো যে আমি অসমত 18খন ক্যান্সাৰ হস্পিটাল আৰম্ভ কৰিম ইয়াৰ সকলো কাম হৈ গল ল্যান্ড এলটমেন্ট হৈ গল অধ্যক্ষ মহোদয় আমি এই আগষ্ট মাহৰ পৰা আমি 6খন স্থানত লাৰছন আৰু টাৰ্বুৱে ইয়াৰ প্ৰথম 6খনৰ টেন্ডাৰ পাবলৈ সক্ষম হল আৰু এলএনটি কোম্পানীয়ে 6টা স্থানত এই মাহৰ পৰা তেওঁলোকে নিৰ্মাণৰ কাম আৰম্ভ কৰিব সফলভাৱে ৰূপায়ণ হোৱা আন এক আঁচনিৰ ভিতৰত উল্লেখযোগ্য বৃদ্ধ পেঞ্চন বাগিচাৰ শ্ৰমিকৰ বাবে গ্ৰহণ কৰা উন্নয়নমূলক আঁচনিৰ ভিতৰত এক উল্লেখযোগ্য আঁচনি আছিল চাহ শ্ৰমিকৰ বেংক একাউণ্ট চাহ বাগিচাৰ মজদুৰসকলৰ পৰিয়াললৈ আমি মুকলি কৰি দিলো আৰু 382 কোটি জৰিয়তে 7,21,485 জন ব্যক্তিৰ একাউণ্টত এই পুঁজি জমা হ'ল সদনত বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট পৰিমিত বিবৃতি দিয়াৰ পিছত সকলো বিধায়কক আহ্বান জনাই ক'লে বাজেটত গ্ৰহণ কৰা আঁচনি সন্দৰ্ভত সময়ে সময়ে যাতে বিধায়কসকলেও বুজ লয় কাৰণ তেতিয়াহে আঁচনিসমূহ ৰূপায়ণ হোৱাত সহায়ক হয় আমি এটা প্ৰেক্টিস আৰম্ভ কৰিব লাগে যে এমএলএ সকলে বিভাগীয় মন্ত্ৰীক সুধিব লাগে যে বাজেটত অমুক স্কিমটো দিয়া হৈছিল কি হ'ল তেতিয়া একাউন্টেবিলিটি বাঢ়ে তেতিয়া মোৰো খৰচ মই বঢ়াব পাৰো ব্যুৰো ৰিপৰ্ট নিউজ লাইভ